এতিয়া ধুনীয়া ৰেডি ট্ৰেইন আছে সেইটো কাপোৰ ফুলাটো মানে ছোৱালীবিলাকৰ হৈছে কি কেৱল তেওঁলোকে নৃত্য কৰিব লাগে কিবা কৰি কেৱল তেওঁলোকক কাপোৰ যদি ফুলিব দেহাটো প্ৰদৰ্শন কৰিব আৰু তোমালোকৰ যদি ইমানে দেহাটো প্ৰদৰ্শন কৰিব মন চন কাম পাৰে এনে কি টিকটকত নহয় তোমালোকে জনী ভাই যোগাযোগ কৰা জনী ভাই তোমালোকক মানে শিকাই দিব ক'ত কেনেকৈ কাপোৰ ফুলি ক'ত কেনেকৈ কি কৰিলে ভাল হ'ব তোমালোকক গতিকে টিকটকত তোমালোকে এনেকৈ কাপোৰ ফুলি যদি মই বেয়া কৰাতকৈ তোমালোকে জনী ভাই যোগাযোগ কৰি কাপোৰ ফুলা বহুত ভাল হ'ব সেইখিনি তোমালোকক দিলোঁ মই ফ্ৰী এডভাইচ ক্ৰিয়েটিভ তেওঁলোকৰ মানে টিকটক ভিডিঅ' কৰিছে আৰু তেওঁলোকক সময় ৰিপ্ৰেজেণ্ট কৰিছে কিছুমান টিকটক ভিডিঅ' বনাই আৰু এনেকৈ কাপোৰ ফুলি কাপোৰ দাঙি কোনে ৰিপ্ৰেজেণ্ট কৰে অসমক তোমালোকক নাম ডুবাবলৈ যে জন্ম লৈছে এই অসমখনত কিমান কম আৰু তোমালোকক মানে টিকটকৰ এনেকুৱা ভাইৰাছবিলাক আছে পৃথিৱীত ধ্বংস কৰিব সেইটো 100% গেৰাণ্টি বিজুলি তই কি দেখুৱাবলৈ বিচাৰিছে মানে নাই চলা পৃথিৱীখন যে ক'ৰ পৰা কলৈ গৈ আছে আৰু ইহঁতে যে কি বনাই আছে মই ভাবিব পৰা নাই আকৌ আচলতে তহঁত চবে কটা কটা মহামুখেল আৰু তহঁতক তহঁতক কি মানে খোৱালে হ'বলৈ মন তেনেহ'লে মেডিকেলত বা ভেটেৰিনেৰীত আজি এইবিলাক চিকিৎসা আছেতো যি তোক বেলেগ লিংগৰ পৰা বেলেগ লিংগ পৰিৱৰ্তন কৰিবলৈ পৰা সুবিধা আছেতো তাত যা কিয় এনেকৈ টিকট গেলাই আছ তহঁতে সুন্দৰ সুন্দৰ কি ক্ৰিয়েটিভিটি আৰু ইমান তো আইডিয়া ক'ত পটোৱাতে তহঁতৰ দিমাগত এইবিলাক কেনেকৈ সোমায় তহঁতে বুজিলোঁ এদিন পৃথিৱীখন সঁচাকৈ মানে বহুত আগুৱালৈ লৈ যাবি বুজিছা বহুত আগুৱালৈ লৈ যায় আৰু তহঁতৰ মোৰ ফালে শুভেচ্ছা থাকিলে টিকটকত ধুনীয়াখনত তহঁতে কি কি যে নকৰিলে আৰু কিছুমানে জলকীয়া চেলেঞ্জ কৰিছে জলকীয়া খাইছে উৎপাস কৰিছে দূৰৰ পৰা জেগা মানুহসকলক বলীয়া কৰিবলৈ চেষ্টা কৰিছে Ella quiere que la hagan suda. Ella quiere voy a darle pa que sienta el y de nuevo টিকটক এপটোত কিছুমান ইমানে ভাইৰাছ মানে সোমাই কৰিছে যে তেওঁলোকে আচলতে ল'ৰাই নে ছোৱালী নিজকে মানে পাহৰি গৈছে আৰু সেইকাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰে আৰু তেওঁলোকে এইটো ল'ৰাতকৈ ছোৱালী হৈ বেছি ভাল পায় আৰু তোমালোকে যদি ইমানে ছোৱালী হ'বলৈ মই আগতেও কৈছোঁ তাই লিংগটো চেঞ্জ কৰি লোৱা নাই তেতিয়া তোমালোকে ছোৱালী একেবাৰে সুবিধা হ'ব তুমি ইহঁতক কিবা কৰি আৰু যিমান কৰিলে আপোনাৰ মুখলৈ মেগিলে হেৰি হৈ নাযায় যিটো তুমি আপোনাৰ মুখলৈ বাহিৰ হৈ গৈছে তো খাছ আজি লৈ এইখিনি যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব থেংক ইউ লাকমে আইকনিক কাজল কাজল ইতনা গহরা জো সময় কো মারতে লাগাতার সফর ইয়ে ইসে মারতে লাগাতার কাম ইয়ে ইসে ভি মারতে ইয়ে হ্যায় গহরা